চৰকাৰী চাকৰি। আজি মই আপোনালোকৰ ওচৰত অতি গৌৰৱেৰে ক'ব বিচাৰোঁ যে এই পৰ্যন্ত আমি 1,24,345 গৰাকী প্ৰাৰ্থীক চৰকাৰী পদত নিযুক্তি দিবলৈ সক্ষম হৈছোঁ। অৰ্থাৎ প্ৰতিশ্ৰুতি আছিল 1,00,000 আৰু প্ৰতিশ্ৰুতি পাৰ হৈ গৈ 24,345 গৰাকী প্ৰাৰ্থীক আমি অতিৰিক্তভাৱে নিযুক্তি দিব পাৰিছোঁ। 2021ত কোভিডৰ মহামাৰীৰ মাজতো আমি 4,779গৰাকী প্ৰাৰ্থীক নিযুক্তি দিছিলোঁ। 2022বৰ্ষত আমি 35,130গৰাকী প্ৰাৰ্থীক নিযুক্তি দিছিলোঁ। 2023বৰ্ষত আমি 55,593গৰাকী প্ৰাৰ্থীক নিযুক্তি দিছিলোঁ আৰু 2024বৰ্ষত আমি 28,843গৰাকী প্ৰাৰ্থীক নিযুক্তি দিবলৈ সক্ষম হৈছোঁ। আজিৰ এই দিনটোত আমি অসম চৰকাৰৰ জনস্বাস্থ্যৰ কাৰিকৰী বিভাগত 81গৰাকী, গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগত 201গৰাকী আৰু আমাৰ ফৰেন্সিক বিজ্ঞান সঞ্চালকালয়ত আমি 18গৰাকী জ্যেষ্ঠ আৰু কনিষ্ঠ বৈজ্ঞানিকক নিযুক্তি দিবৰ বাবে ইয়াত সমবেত হৈছোঁ। জনস্বাস্থ্য কাৰিকৰী বিভাগত চিভিল, মেকানিকেল, ইলেক্ট্ৰিকেল আৰু কেমিকেল ইঞ্জিনিয়াৰ হিচাপে বিভাগত পাছ কৰা 81গৰাকী সহকাৰী অভিযন্তাক নিযুক্তি দিয়া হৈছে। আমি সকলোৱে জানো যে এসময়ত অসমৰ অভিযান্ত্ৰিক মহাবিদ্যালয়বিলাকত এটা হতাশাৰ পৰিৱেশ বিৰাজ কৰিছিল। চাকৰি নাছিলে, বহুগৰাকী অভিযন্তা পৰীক্ষাত পাছ কৰি অসমৰ বাহিৰত বিভিন্ন কোম্পানীত নিযুক্তি ল'বলৈ তেওঁলোক যাবলগীয়া হৈছিল। কিন্তু যোৱা 3টা বছৰত অসমত আটাইতকৈ যদি বেছি নিযুক্তি হৈছে চিকিৎসক আৰু অভিযন্তা। লোক নিৰ্মাণ বিভাগ, PHC ডিপাৰ্টমেণ্ট, ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, সকলো ডিপাৰ্টমেণ্টতে আমি ইঞ্জিনিয়াৰ নিযুক্তি দিবৰ বাবে সক্ষম হৈছোঁ আৰু ইয়াৰ মূলতে হৈছে অসম চৰকাৰৰ মূলধনী ব্যয়। অৰ্থাৎ অসম চৰকাৰে যিমানেই ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছে সিমানে আমাক অভিযন্তাৰ প্ৰয়োজন হৈছে। আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমাৰ মিউনিচিপালিটিসমূহত আমি 3টা কেডাৰ আমি সৃষ্টি কৰিব খুজিছিলোঁ। এটা হ'ল প্ৰশাসনীয়, য'ত নেকি এক্সিকিউটিভ অফিচাৰ থাকিব। এটা হ'ল টেকনিকেল কেডাৰ, য'ত নেকি এজন আৰ্বান টেকনিকেল অফিচাৰ থাকিব আৰু এজন বিত্তীয় দিশ জনা ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ থাকিব আৰু পৌৰসভাসমূহে যাতে হেঁচা নাপায়, বিত্তীয় হেঁচা নাপায়, এই 3টা কেডাৰৰ নিযুক্তি ৰাজ্য চৰকাৰে কৰিব আৰু দৰমহা আদি দায়িত্ব ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব। আমি যোৱা কিছুদিন আগতে প্ৰথমবাৰ আমি এক্সিকিউটিভ অফিচাৰসমূহক নিযুক্তি দিবলৈ সক্ষম হৈছিলোঁ আৰু আজি আমি আৰ্বান টেকনিকেল অফিচাৰ আৰু ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰসমূহক আজি আমি নিযুক্তি দিব সক্ষম হৈছোঁ। আজি নিযুক্তি পোৱা যুৱক যুৱতীসকলে আমি যি উদ্দেশ্যেৰে চৰকাৰলৈ এটা নতুন যুৱ শক্তিক আকৰ্ষণ কৰাৰ বাবে প্ৰচেষ্টা কৰিছোঁ তাত যাতে আমি সফল হ'ব পাৰোঁ। এই গোটেইকেইটা নিযুক্তিৰ এটা হলমাৰ্ক হ'ল মেৰিট, মেধাৰ ভিত্তিক নিযুক্তি। এতিয়া বহু সময়ত নিযুক্তি পোৱা ল'ৰা ছোৱালীবিলাকে কেতিয়াবা কেতিয়াবা তেওঁলোকৰ হোৱাটছআপ, ফেচবুক গ্ৰুপত আলোচনা কৰে যে আমি মেৰিটত নিযুক্তি পাইছোঁ, গতিকে আমি কাৰো ওচৰত দায়বদ্ধ নহয়। মই কথাটো ওলোটাকৈ কওঁ যে ৰাজনৈতিকভাৱে নিযুক্তি দিব আটাইতকৈ সহজ, কাৰণ আজি যদি ইয়াত বহি থকা 200জন মানুহৰ পৰা মই 5,00,000 টকালৈ নিযুক্তি দিলোহেঁতেন মোৰ দুই ধৰণে উপকাৰ হয়।
কাৰ্যকৰ্তাসকলক নিযুক্তি দিব পাৰিলোহেঁতেন, আৰু 5-5 লাখ টকাও ঘৰত আহিলেহেঁতেন। এতিয়া মেধাৰ ওপৰত নিযুক্তি দিব যাওঁতে আমি দুটা টেগ কৰিব লাগে। এটা টেগ কৰিব লাগে যে আমি টকা পইচা যিটো লক্ষী ঘৰত আহিব লাগিছিল তাক বিদায় দিব লাগে, যে আমাক লক্ষী নালাগে, আমাক সৰস্বতী লাগে। প্ৰথম আমি লক্ষীক বিদায় দিব লাগে। দ্বিতীয়তে আমাৰ ৰাজনৈতিক জীৱনত আমাৰ লগত হৈয়ে পাৱে কাম কৰি থকা বহুত মানুহক প্ৰতিটো নিযুক্তিৰ পিছতে আমি হেৰুৱাব লাগে। আজি আমাৰ লগত যিমানবোৰ ইঞ্জিনিয়াৰ আছিলে, মোৰ সমষ্টিত, জয়ন্ত মনোবৰুৱাৰ সমষ্টিত, অশোক সিংগালৰ সমষ্টিত, আমাৰ যদি কোনোবাই কাৰ্যকৰ্তাৰ ঘৰত ল'ৰা ইঞ্জিনিয়াৰ হৈছে, ইণ্টাৰভিউ দিছে, কাগজখন দি থৈ গৈছিল, চাকৰি দিব পৰা নাই, আজি যেতিয়া মই কথাখিনি কৈ গৈ আছো, তেওঁৰ ঘৰত বিজেপিৰ পৰা পদত্যাগ পত্ৰখন লিখি আছে। দুইটা কাম একেলগে হৈ আছে সমান্তৰালভাৱে, যে আমি কিয় বিজেপি কৰিব লাগে। যেতিয়া আমি কওঁ যে নহয় আমি মেধাত দিব লাগে, তেতিয়া কংগ্ৰেছেতো মেধাত দিয়া নাছিল, আপোনালোকে কিয় মেধাত দিব লাগে? অর্থাৎ আগৰ আমাৰ পৰিৱেশ কি আছিল, আজি আমাৰ পৰিৱেশ কেনেকে আমি পৰিৱৰ্তন কৰিছো। কিন্তু স্বচ্ছ নিযুক্তি মোৰ বাবে এটা অসমৰ জনজীৱনলৈ মই ভাবো যে এটা সময় আহিব যত সমাজ পৰিৱৰ্তন হ'বই লাগিব। পৰহি দিনাখন 28 তাৰিখে আমি আনচাৰ কি দিম, আৰু কেণ্ডিডেটসকলৰ পৰা আমি এতিয়া খুলিছো যে আনচাৰ কিট যদি আমাৰ কিবা ভুল হৈছে তাকো দেখুৱাই দিম। আৰু 29 তাৰিখে পৰীক্ষা হ'ব, আমি কৈছো প্ৰশ্ন কাকতখনো ঘৰত লৈ যাওক, যাতে আপোনালোকে মিলাই চাব পাৰে যে আচলতে আপোনালোকে কিমান নম্বৰ পালে বা নাপালে। টেটৰ নিযুক্তিৰে আৰম্ভ কৰা স্বচ্ছতাক আজি এটা আমি নতুন দিগন্তলৈ লৈ যাব খুজিছো। যদি স্বচ্ছতা আমি আমাৰ জীৱনত আঁকোৱালি নললোহেঁতেন, স্বচ্ছ নিযুক্তিক যদি আমি এটা আমাৰ পলিটিকেল আইডিঅলজি হিচাপে গ্ৰহণ নকৰিলোহেঁতেন, এই হলটোত হয়তো 90% আপোনালোক বহি নাথাকিলেহেঁতেন, আন কোনোবা 90% ইয়াত বহি থাকিলেহেঁতেন। মই আশা কৰোঁ যে স্বচ্ছ নিযুক্তিয়ে আমাৰ ৰাজ্যখনক বিকাশৰ পথলৈ আগুৱাই লৈ যাওক। আমি ব্যক্তিগতভাৱে কাৰো ওচৰত সমৰ্পিত হ'ব নালাগে। মই আগতে কৈছোঁ যে এই পৰ্যন্ত আমি 124,345 গৰাকী ব্যক্তিক আমি নিযুক্তি দিব পাৰিছিলোঁ, আৰু আজি এই 3টা নিযুক্তিৰ পিছত আমাৰ চৰকাৰে নিযুক্তি দিয়া যুৱক যুৱতীৰ সংখ্যা 124,645লৈ বৃদ্ধি পালে। মই পুনৰবাৰ আপোনালোকক অসম চৰকাৰলৈ আদৰণি জনাইছোঁ। মই আশা কৰিছোঁ যে আমি স্বচ্ছ আৰু নৈতিকতাৰে নিজকে সুদীৰ্ঘ কৰি ৰাখি আমি ৰাইজৰ সেৱাত নিজক সমৰ্পণ কৰিম। চৰকাৰী চাকৰি এটা নিজৰ জীৱনৰ এটা ডাঙৰ মাইলৰ খুঁটা। আমি মধ্যবিত্ত সমাজখন যিদিনাখনেই যতেই যিমান কাম নকৰোঁ কিয় চৰকাৰী চাকৰি পোৱা দিনটোতে দেউতাক মাকে ভাবে যে মোৰ ল'ৰা ছোৱালী এটা সফল জীৱনৰ অধিকাৰী হ'ল। কিমান সঁচা কিমান মিছা, দেট ইজ এ ডিফাৰেণ্ট থিং, কিন্তু সমাজত ই এটা ডাঙৰ বিশ্বাস, আৰু সেই বিশ্বাসৰ বসতিশীলত আজি আপোনালোক উত্তীৰ্ণ হৈছে।